হ্যালো গাইজ, ওয়েলকাম ব্যাক টু আনাদার ভিডিও। যিসকলে পলিটেকনিকত এডমিশন লম বুলি ভাবি আছে বা যিসকলে কাউন্সিলিং কৰি আছে, ইতিমধ্যে আপোনালোকে নিশ্চয়কৈ জানে কাউন্সিলিং চলি আছে। তো তেওঁলোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন, আপোনালোকে নিশ্চয়কৈ বুজিয়ে পাইছে থাম্বনেইলটো চাই। মানে যিসকলে প্ৰিফাৰেঞ্চবোৰ আপগ্ৰেড বা আপডেট কৰিব বিচাৰিছে বহুতেই নিশ্চয়কৈ জানে। আপোনালোকে নিশ্চয়কৈ গম পাইছিলে যে 8 তাৰিখমানত আচলতে প্ৰিফাৰেঞ্চবোৰ নতুনকৈ ইডিট কৰিবলৈ ব্যৱস্থাটো দিয়া হৈছিলে, বাট সেইটো ডেট সাল সলনি কৰি 10 আগষ্টৰ পৰা 11 আগষ্টলৈ 2 দিন সময় দিছে। আৰু এই দুদিনৰ ভিতৰত আপোনালোকে যিসকলে প্ৰিফাৰেঞ্চ এড কৰিব বিচাৰিছে নতুনকৈ, তেওঁলোকে প্ৰিফাৰেঞ্চ এড কৰিব পাৰিব, বাট তথাপিও ক্ৰাইটেৰিয়া আছে, সকলোৱে নোৱাৰিব। সেইটো ভিডিঅ' আপোনালোকে যদি চোৱা নাই, ভিডিঅ'টো আছে এই চেনেলত, প্ৰিভিয়াছ ভিডিঅ'টো চাই ল'ব যে কোনসকলে নোৱাৰিব। আপোনালোকক জনাম যে কেনেকৈ আচলতে এড কৰিব, ঠিক আছে? আপোনালোকক লাইভ জনাম, দেখুৱাম আৰু কি হৈছে, বহুতে সমস্যা হৈছে, কিছুমানে আচলতে ছাবমিট কৰিব পৰা নাই, আৰু আপোনালোকক জনাম যিসকলে ছিট পোৱা নাই তেওঁলোকে কেনেকৈ কৰিব লাগিব প্ৰিফাৰেঞ্চ এডটো। আৰু আপগ্ৰেডেশ্যনৰ এপ্লাই হৈ আছে নেকি, বহুতেই কুৱেশ্যন কৰি আছে আপগ্ৰেডেশ্যন এপ্লাই কেনেকৈ কৰিব, সেইটো গোটেইখিনি ইনফৰ্মেশ্যন বুজি পাব বাৰু, গোটেইখিনি ইনফৰ্মেশ্যন জনাম। গতিকে এতিয়া আপোনালোকক আহক জনাম যে যোনটো চইচ কলেজবোৰ, যে ধৰি লওক কিছুমানে ভুলকৈ কলেজ এড কৰিছিলে, এতিয়া আকৌ নতুনকৈ এড কৰিব পাৰিব। যিসকলে এতিয়ালৈকে ছিট পোৱা নাই তেওঁলোকেও সাল সলনি কৰিব পাৰিব। ধৰি লওক প্ৰিফাৰেঞ্চবোৰ, কলেজবোৰ বোলে মাত্ৰ এটা বা দুটা কলেজ, দুখন কলেজ এনেকৈ এড কৰিছিলে, আপোনালোকে এতিয়া একাধিক কলেজ এড কৰিব পাৰিব। কেনেকৈ কৰিব লাগে গোটেইখিনি ইনফৰ্মেশ্যন দেখুৱাইছোঁ। প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, dt.assam.gov.in এই ৱেবছাইটত আহিব লাগিব, আপোনালোকে জানেই, ঠিক আছে? তো ইয়াত অহাৰ পিছত আপোনালোকে কাউন্সিলিং ফৰ এডমিশ্যন এইটো পাই যাব, এডমিশ্যন ইন টু দ্য ষ্টেট গভৰ্ণমেণ্ট পলিটেকনিক, আসাম পলিটেকনিক যোনটো আছে তাত ক্লিক কৰিব, ঠিক আছে? ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ এটা লিংক পাই যাব, ৰেজিষ্ট্ৰেশ্যন লিংক ফৰ পলিটেকনিক আসাম 2024। অ'কে, তো ইয়াত আপোনালোকে ডাইৰেক্টলি ভিজিট কৰিব লাগিব। অ'কে, চ' ভিজিট কৰাৰ পিছত আপোনালোকে এনেকুৱা হোম পেজ পাই যাব, আৰু ইয়াত আপোনালোকে লগইন ডিটেইলছবোৰ পাই যাব, আপোনালোকে লগইন কৰিব লাগিব। লগইন কৰাৰ কাৰণে আপোনালোকে যদি মোবাইল ফোনত লগইন কৰিব বিচাৰিছে তেনেহ'লে ধৰি লওক এনেকুৱাই আহিব, কম্পিউটাৰত আহিলে ডাইৰেক্টলি স্ক্ৰল ডাউন কৰিলে লগইন অপশ্যনটো আহি যাব। আপোনালোকে ৰাইট ছাইডৰ ওপৰত কৰ্ণাৰত আপোনালোকে যদি 3 লেয়াৰ দেখিব পাইছে, ইয়াত ক্লিক কৰি লগইন নামৰ অপশ্যনটো পাই যাব, এনেকুৱা লগইন অপশ্যন আহি গৈছে চাব পাৰিছে। তো এই লগইন নামৰ অপশ্যনটোত ক্লিক কৰিব লাগিব, ঠিক আছে? তো ইয়াৰ আগতে আপোনালোকক কৈছোঁ, যিসকল ধৰি লওক কলেজ এড কৰিব বিচাৰিছে, এইটো কিন্তু লাষ্ট চান্স। যিসকলে ধৰি লওক ভুলকৈ প্ৰিফাৰেঞ্চ এড কৰিছিলে, কলেজ এড কৰিছে, তেওঁলোকে সেই মাৰ্ক মতে আচলতে কলেজবোৰ এড কৰা নাছিলে, সেইটো কাৰণে ছিট পোৱা নাই। এইবাৰ কিন্তু আপোনালোকে সেই সুযোগটো নেহেৰুৱাই, সেইটো কাৰণে আপোনালোকক কৈছোঁ, ঠিক আছে? তো আপোনালোকে খুব আচলতে মনোযোগ সহকাৰে কামখিনি কৰিব। ইয়াত আপোনালোকে কি কৰিব, এণ্টাৰ ৰেজিষ্টাৰ্ড ইমেইল, যোনটো আপোনালোকে এপ্লাই কৰাৰ সময়ত ইমেইল আইডি দিছিলে, সেইটো ইমেইল আইডি আৰু পাছৱৰ্ড, তাৰ লগতে আপোনালোকে কেপচা ভেৰিফিকেশ্যনৰ কাৰণে কেপচা কোডটো এণ্টাৰ কৰি লগইন কৰিব। মই এটা আইডি লগইন কৰি আপোনালোকক দেখুৱাম কেনেকৈ কি কৰিব লাগিব। চ' মই ফাইনেলি এটা আইডি লগইন কৰিছোঁ, আৰু লগইন কৰিলে এনেকুৱা পাই যাব, আৰু ইয়াত আপোনাৰ ডিটেইলছবোৰ পাব। এতিয়া কথা হ'ল আপোনালোকে কেনেকৈ প্ৰিফাৰেঞ্চবোৰ চেঞ্জ কৰিব, ঠিক আছে? তো আপোনালোকে নিশ্চয়কৈ জানে যিসকল অলৰেডি ছিট পাইছে তেওঁলোকে যদিহে আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে প্ৰিফাৰেঞ্চবোৰ চেঞ্জ কৰিব পাৰিব, কিন্তু সম্পূৰ্ণৰূপে প্ৰতিটো অসমৰ পলিটেকনিকৰ প্ৰিফাৰেঞ্চবোৰ সাল সলনি কৰিব নোৱাৰে। জাষ্ট আপোনালোকে বেটাৰ প্ৰিফাৰেঞ্চৰ যিবোৰ আছিলে সেইবোৰ অকণমান সাল সলনি কৰিব পাৰিব, বা ধৰি লওক 10 নম্বৰ প্ৰিফাৰেঞ্চ, যিসকলে আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছে, যিসকলে অলৰেডি ছিট পাইছে তেওঁলোকৰ কথাটো এতিয়া কৈছোঁ, তাৰপিছত আপোনালোকক যিসকলে এতিয়াও ছিট পোৱা নাই তেওঁলোকৰ কথাটো জনাম ষ্টেপ বাই ষ্টেপ। আগতে কথাখিনি কৈ লৈছোঁ, তাৰপিছত আপোনালোকে কৰিব যে যিসকলে আপগ্ৰেডেশ্যন কাৰণে এপ্লাই কৰিছে, ঠিক আছে? আপগ্ৰেডেশ্যন নিশ্চয়কৈ আপোনালোকে জানে, যেতিয়া ছিট পাইছিলে ফাৰ্ষ্ট কাউন্সিলিং বা ছেকেণ্ড কাউন্সিলিঙত, ছিট পোৱাৰ পিছত আপোনালোকে অনলাইনত আপগ্ৰেডেশ্যন নামৰ এটা অপশ্যন আছিলে, ছিট আছে, যে আপুনি আপগ্ৰেডেশ্যন কৰিব বিচাৰে, এনে ছিটটো ফ্ৰিজ কৰিব বিচাৰে, এনে ছেম কলেজত আপগ্ৰেডেশ্যন কৰিব বিচাৰিছে, মানে ব্ৰাঞ্চটো চেঞ্জ কৰিব বিচাৰিছে। তো এইটো যদি কৰে আপোনালোকে ধৰি লওক ভুলবশতে বোলে আপগ্ৰেড কৰিছে, এতিয়া বোলে আপগ্ৰেড নালাগে, তেনেহ'লে আপোনালোকে কি কৰিব পাৰে, যেতিয়া বোলে 7 নম্বৰ প্ৰিফাৰেঞ্চত ছিট পাইছে, সেইটো পলিটেকনিকত আপুনি থাকিব বিচাৰে, 1ৰ পৰা 6 নম্বৰ যিবোৰ আচলতে ছিট আছিলে সেইবোৰ আপুনি ডাইৰেক্টলি ৰিমুভ কৰি দিব পাৰে, ঠিক আছে? আৰু যদি এনেকুৱা কৰিব বিচাৰিছে 1ৰ পৰা 7ৰ ভিতৰত, ধৰি লওক 7 নম্বৰটোত ছিট পাইছে, 1ৰ পৰা 6 নম্বৰ ভিতৰত এতিয়া আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছে, তো এতিয়া আপুনি বিচাৰিছে যে 5 নম্বৰত হাইলাকান্দি পলিটেকনিক আছে, আৰু হাইলাকান্দি পলিটেকনিক আপুনি যাব বিচৰা নাই, যদি বাই চান্স আপগ্ৰেড হৈ যায় তেতিয়া আপোনাৰ আচলতে পঢ়িব নোৱাৰিব, এনেকুৱা এটা সমস্যা আহি যাব পাৰে আপোনালোকৰ, ঠিক আছে? যদি সেই ভাবিছে, খালি হাইলাকান্দি কথা কোৱা নাই, কিছুমানে নগাঁৱত প্ৰব্লেম হ'ব পাৰে, কিছুমানে বঙাইগাঁৱত হৈ যাব পাৰে। তো আপোনাৰ যদি কিছুমান পলিটেকনিক ধৰি লওক ভুলতে এড কৰিছিল, সেইবোৰ ৰিমুভ কৰি দিব পাৰিব, ঠিক আছে, যাতে আপগ্ৰেডেশ্যন সেইটোত নহয়, ঠিক আছে?
তো এই কামটো কৰিব পাৰিব অনলি আপগ্ৰেডেশ্যনৰ কাৰণে যিসকলে এপ্লাই কৰিছে আৰু যিসকলে অলৰেডি ফ্ৰীজ কৰি দিছে তেওঁলোকে কিন্তু এই প্ৰিফাৰেন্স যোনটো মডিফিকেশ্যন মানে প্ৰিফাৰেন্স চইচ ফিলিঙৰ মডিফিকেশ্যনটো কৰিব নোৱাৰিব অ'কে আৰু আপগ্ৰেডেশ্যন ছেম কলেজ যিসকলে কৰিছে সেইটো আপোনালোকে কৰি ল'ব পাৰিব ৰিমভ কৰিব পাৰিব অথবা আপোনালোকে এড কৰিব নোৱাৰিব জাষ্ট ছিৰিয়েল নম্বৰটো ওলট পালট কৰিব পাৰিব এক নম্বৰটো দুই নম্বৰত কৰিব দুই নম্বৰটো এক নম্বৰ তেনেকুৱা ঠিক আছে তো আৰু যিসকলে এতিয়ালৈকে ছিট পোৱা নাই ফাৰ্ষ্ট কাউন্সিলিঙতো ছিট পোৱা নাই ছেকেণ্ড কাউন্সিলিঙতো ছিট পোৱা নাই তেওঁলোকৰ এনেকুৱা হৈ যাব পাৰে ভাল মাৰ্ক আছিলে বাট তেওঁলোকৰ প্ৰিফাৰেঞ্চ মাত্ৰ এটা কৰিছিলে বা দুটা কৰিছিলে বা কিছুমানৰ বহুত মাৰ্ক কম আছিলে ঠিক আছে সেইটো কাৰণে আপোনালোকে এনেকুৱা কৰিছে যে হাই কাটত থকা কলেজবোৰত আচলতে এড কৰিছিলে সেইটো কাৰণে ছিট পোৱা নাই এইবাৰ এই ভুল কামটো নকৰিব এতিয়া আপোনালোকে সেইবোৰ ইডিট কৰি লওক বাট এটা কথা মনত ৰাখিব বহুতেই আপোনালোকক পৰামৰ্শ দিব পাৰে যে আপুনি ভাবিব পাৰে যে ভেকেঞ্চি লিষ্টটো চাই কেনে আচলতে কৰিব পাৰিম নেকি বেছিকেলি আপোনালোকে কৰিব পাৰে বাট ফাৰ্ষ্ট কাউন্সিলিঙৰ যোনটো ভেকেঞ্চি সেইটোহে ৱেবছাইটত আছে এতিয়ালৈকে আপোনালোকৰ ছেকেণ্ড কাউন্সিলিঙত যে এডমিশ্যন হৈছে তাৰপিছত কোনো ভেকেঞ্চি লিষ্টটো দিয়া নাই গতিকে আপোনালোকক এটা আইডিয়া দিম যে কোনবোৰ পলিটেকনিকত আচলতে এপ্লাই কৰিলে ছিট পোৱাৰ আশাটো আছে এনে ভেকেঞ্চি চাই আপুনি ধৰি লওক কনফিউজিং হৈ যাব পাৰে বহুতেই বুজিয়ে নাপাব পাৰে যে আচলতে কেনেকৈ চাই ভেকেঞ্চিটো আচলতে আপোনালোকক এই ভিডিঅ'টোত শ্বৰ্টকাট আপোনালোকক বুজাম যিসকলৰ মাৰ্ক অকণমান কম আছে আপোনালোকে এই পলিটেকনিকবোৰ যদি এড কৰা নাই ধৰি লওক আপুনি পাঁচটামান পলিটেকনিক আপোনালোকৰ ড্ৰিম কলেজ এড কৰিছে এতিয়া বাই চান্স সেইকেইটা পলিটেকনিকত নাপালে নাই যদি আপুনি পলিটেকনিক পঢ়িব বিচাৰিছে তেনেহ'লে মই যিকেইটা পলিটেকনিকৰ নাম ক'ম সেইকেইটা এড কৰি দিব আৰু যদি ইচ্ছা আছে পলিটেকনিক পঢ়িবলৈ আপোনালোকে এডমিশ্যন পালে একচেপ্ট কৰি দিব ঠিক আছে তো এতিয়া কথাখিনি কৈ লৈছোঁ আগতে কি কি কৰিব লাগিব কোনফালে কি কৰিব লাগিব প্ৰথমতে আপগ্ৰেডেশ্যন কথাটো কোৱা হ'ল কাটঅফৰ কথাটো কোৱা হ'ল কাটঅফ বহুতেই কুৱেশ্যন কৰিব যে কাটঅফ কোনটো কলেজত সেইটো আচলতে এতিয়া ক'ব পৰা নাযায় কাৰণ ছেকেণ্ড কাউন্সিলিঙত যিহেতু আপোনালোকৰ ধৰি লওক এডমিশ্যন হ'ল এডমিশ্যন হোৱাৰ পিছত এতিয়া কেইটা ছিট আছে সেইটো আপোনালোকৰ ডাইৰেক্টলি লিষ্টটো আজি যদি ক'ব যাওঁ তেনেহ'লে কিন্তু আচলতে হেৰি আৰু এনেকুৱা কথা যে যদি আপোনালোকৰ মাৰ্ক বেছি আছে ন আপোনালোকে কাষ্ট কেটেগৰি ৱাইজ নাচাব কাৰণ যদি মাৰ্ক বেছি আছে ন আপোনালোকক ছিট বাইচ 100% দিব আপোনালোকৰ এছ চি কাষ্টত বোলে এতিয়া বঙাইগাঁও পলিটেকনিকত বোলে এছ চি কাষ্টৰ চিভিলত ছিট নাই বাট আপোনাৰ মাৰ্ক বহুত আছে ঠিক আছে এতিয়ালৈকে ধৰি লওক বাই চান্স আপোনালোকৰ কিবা এটা কাৰণত আপোনালোকৰ কি হ'ল ৰিজেক্ট হৈছিলে বা আপোনালোকৰ কিবা এটা কাৰণত আপুনি এড কৰা নাছিলে বঙাইগাঁও পলিটেকনিকত আসাম ইঞ্জিনিয়ারিং অনলি এড কৰিছিলে আপোনালোকৰ আসাম ইঞ্জিনিয়ারিংত মাৰ্কটো নিমিলিলে এতিয়া আপোনাৰ মাৰ্ক যদি বেছি আছে আপোনাৰ যিখন পলিটেকনিকত ধৰি লওক নিজৰ কাষ্টৰ ছিট নাই তথাপি এপ্লাই কৰিলে ছিট পাই যাব কেনেকৈ আপোনাৰ যদি মাৰ্ক আছে আপোনাক আনৰিজাৰ্ভৰ পৰা কিন্তু ছিট দিব আনৰিজাৰ্ভ মানে যে আপোনালোকৰ জেনেৰেল কাষ্ট তেনেকুৱা নহয় আনৰিজাৰ্ভত আপোনালোকৰ প্ৰতিটো কাষ্টৰ ষ্টুডেণ্টে এণ্ট্ৰি কৰিব পাৰে যদিহে মাৰ্ক বেছি থাকে ঠিক আছে আৰু যদি অকণমান ধৰি লওক মাৰ্ক কম থাকে মাৰ্ক কম পোৱাসকলকহে আচলতে যোনটো কাষ্ট কেটেগৰীৰ বেনিফিট সেইটোহে দিয়ে ঠিক আছে এইটো কথা মনত ৰাখিব বহুতেই কনফিউজিং এটা হৈ যাব পাৰে কনফিউজ হৈ যাব পাৰে যে এছ চি কাষ্টৰ হয় মই বাট বঙাইগাঁও পলিটেকনিকত এড কৰিব বিচাৰিছিলোঁ তাত চোন চিভিল ইঞ্জিনিয়াৰিং এড কৰিব বিচাৰিছোঁ তাত এতিয়া ফাৰ্ষ্ট ভেকেঞ্চিতে জিৰ' জিৰ' হৈ আছে বাট আনৰিজাৰ্ভত ছিট আছে ঠিক আছে তো আপোনাৰ মাৰ্ক যদি বেছি আছে তেনেহ'লে সেই ৰিস্কটো ল'ব পাৰে ঠিক আছে আৰু যদি মাৰ্ক কম আছে মই আপোনালোকক সেই ভিডিঅ'টোৰ শেষত আপোনালোকক জনাইছোঁ কোনকেইটা পলিটেকনিকত এড কৰিব লাগিব এতিয়া আপোনালোকক দেখুৱাম যে কেনেকৈ এড কৰিব পাৰে নতুনকৈ ঠিক আছে এই পেজটো যেতিয়া আহিব আপোনালোকে তলত যাব স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে আপোনালোকক কি হ'ব সেইটো দেখুৱাইছোঁ চাওক তলত আহিলে আপোনালোকে এনেকুৱা এটা অপশ্যন আহি যাব যাৰ যোনজন ষ্টুডেণ্টৰ লগিন আই ডিৰে লগিন কৰিছোঁ তেখেত কিন্তু এতিয়ালৈকে ফাৰ্ষ্ট কাউন্সিলিঙৰ পৰা ছেকেণ্ড কাউন্সিলিঙলৈ এতিয়াও ছিট পোৱা নাই হয়তো বা তেখেতৰ কি হৈছে যে প্ৰিফাৰেঞ্চ এড কম হৈছিলে অনলি তিনিটা প্ৰিফাৰেঞ্চ এড কৰিছিলে তেখেতৰ মাৰ্ক অনুযায়ী আচলতে ছিট নাই সেই তিনিখন পলিটেকনিকত এতিয়া কি কৰিব আপোনালোকে সেই আপোনালোকে আপোনাৰ মাৰ্ক অনুযায়ী মানে আচলতে ঠিক আছে আপুনি পলিটেকনিকবোৰ পৰাপক্ষত আপোনালোকে কি কৰিব অসমৰ প্ৰতিটো পলিটেকনিক এড কৰি দিব যদিহে পলিটেকনিকত পঢ়িবলৈ ইচ্ছা আছে খালি ছিৰিয়েল নম্বৰটো চাব যে প্ৰথম প্ৰিফাৰেঞ্চ মানে আপোনালোকৰ বেষ্ট চইচ ঠিক আছে এতিয়া প্ৰথম প্ৰিফাৰেঞ্চ বোলে ফৰ এক্সাম্পল হিচাপে দিছোঁ যে বঙাইগাঁও পলিটেকনিকত আপুনি পঢ়িব বিচৰা নাই যদিও ছিট পায় আহিব নোৱাৰিব ফেমিলিৰ কিছুমান প্ৰব্লেম থাকিব পাৰে ঘৰৰ পৰা বহুত দূৰ হৈ যাব পাৰে বাট আপুনি বঙাইগাঁও পলিটেকনিক এক নম্বৰ দি দিছে যদি বঙাইগাঁও পলিটেকনিকত ছিট পাই যায় অভিয়াছলি এক নম্বৰে আপোনাৰ পাই যাব ঠিক আছে কাৰণ এক নম্বৰটো হ'ল আপোনালোকৰ বেষ্ট চইচ সেইটো ছিৰিয়েল নম্বৰটো আপোনালোকে চাই ল'ব যেতিয়া এড কৰিব
আপোনাৰ প্ৰথমতে লিষ্ট এটা বনাই ল'ব যে বেষ্ট চইচ এক নম্বৰ কোনটো হয়, দুই নম্বৰ কোনটো হয়, তিনি নম্বৰ কোনটো হয়, চাৰি নম্বৰ কোনটো হয়, এনেকৈ লিষ্ট ৱাইজ বনাব আৰু অসমৰ প্ৰতিটো পলিটেকনিক এড কৰি দিব যদি আপোনালোকৰ মাৰ্ক কম আছে। তেতিয়া আপুনি এটা এটা প্ৰমাণ পাই যাব যে আপোনাৰ মাৰ্ক অনুযায়ী কোনখন পলিটেকনিকত আপোনাৰ ছিটটো আছিলে। ঠিক আছে, এনেই আপোনাক পলিটেকনিকত বিচাৰিলে নিদিব যে মোৰ ঘৰ নগাঁও, নগাঁও পলিটেকনিকতে মোৰ ছিট লাগে, কিন্তু মোৰ মাৰ্ক আছে কিমান, অনলি পাৰ্চেণ্টেজ আছে 45, তেতিয়া কেতিয়াও আপোনালোকে নাভাবিব যে আপোনাক ছিটটো দিব। গতিকে মাৰ্ক বেচিছত যিহেতু ছিটটো দিয়া হয়, গতিকে আপোনালোকক কৈছোঁ যে আপোনালোকে এটা কাম কৰিব, সেই কথাটো মনত ৰাখিব, চিৰিয়েল ৱাইজ বনাই লওক, পাৰিলে গোটেইকেইটা পলিটেকনিকত এড কৰি দিয়ক, ঠিক আছে, যদিহে পলিটেকনিক পঢ়িবলৈ ইচ্ছা আছে। ঠিক আছে, এটা পৰীক্ষাও কৰিব পাৰে যে আপোনাৰ মাৰ্ক অনুযায়ী কোনখন পলিটেকনিকত ছিট খালী আছিলে। ঠিক আছে, এনেকুৱা নহয় যে আপুনি ব্ৰাঞ্চ জি টি দিলে আপোনাৰ নিজৰ পচন্দৰ ব্ৰাঞ্চেই দিব পাৰোঁ, বাট কলেজখন সেইটো নাভাবিব, অসমৰ প্ৰতিটো পলিটেকনিকতে এড কৰি দিয়ক। জাষ্ট ব্ৰাঞ্চবোৰ অকণমান ভাবি চিন্তি দিব, কিছুমান ব্ৰাঞ্চ ধৰি লওক আপুনি পিছলৈ ভাবিব পাৰে যে এইখন ব্ৰাঞ্চ কিয় ল'লোঁ, হয়তো এনেকুৱা হৈ যাব পাৰে, বাট ব্ৰাঞ্চটো আপোনালোকৰ নিজৰ চইচ, বাট পলিটেকনিকটো আপোনালোকে অল পলিটেকনিক এড কৰি দিব। এতিয়া এড কেনেকৈ কৰিব, যিসকলে ধৰি লওক ফ্ৰিজ কৰি দিছে ছিটটো, তেখেতসকলৰ আপগ্ৰেডেশ্যন, এই আপডেট প্ৰিফাৰেঞ্চ নামৰ অপশ্যনটো নাহিব পাৰে। ঠিক আছে, যিসকলে আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকৰ আহি যাব পাৰে, বাট তেখেতসকলে প্ৰতিটো পলিটেকনিকটো এড কৰিব নোৱাৰিব। যিসকলে এতিয়ালৈকে ছিট পোৱা নাই তেওঁলোকৰ কিন্তু এক্সেছটো ফুল এক্সেছ পাই যাব, মানে অসমৰ যিকেইটা পলিটেকনিক আছে গোটেইকেইটা পলিটেকনিকৰ এক্সেছ পাই যাব, মানে নতুনকৈ প্ৰিফাৰেঞ্চ মানে, ঠিক আছে, এড কৰিব পাৰিব। তো আপোনালোকে এড কৰিবলৈ আপডেট প্ৰিফাৰেঞ্চ নামৰ অপশ্যনত ক্লিক কৰিব লাগিব। তো আপোনালোকে যিসকল ধৰি লওক কনফিউজ হৈ যাব পাৰে যে আপডেট প্ৰিফাৰেঞ্চ নামৰ অপশ্যনটো অহা নাই, ঠিক আছে, আৰু কিছুমানে এনেকুৱা হয় যে প্ৰিফাৰেঞ্চ আপডেট অপশ্যনটো আহি গৈছে বাট ছিলেক্ট কৰাৰ পিছত শেষত গৈ ছাবমিট নলয়, এইটো বেচিকেলি টেকনিকেল ইছ্যু হয়। কিছুমানে ধৰি লওক আকৌ কি কৰিছে, ভুলতে ছাবমিট মাৰি দিছে, এবাৰ ছাবমিট মৰাৰ পিছত আকৌ ভুলতে হাত লাগি গৈছিল, আঙুলি লাগি যোৱাৰ পিছত হেৰি হৈ গৈছে, মানে ছাবমিট হৈ গৈছে, তেখেত বুজিয়ে পোৱা নাই। তো ছাবমিট হোৱাৰ পিছত কিন্তু সেই ছাবমিট অপশ্যনটো গুচি যাব, ঠিক আছে, কিছুমানৰ ভুলতে হৈ যাব পাৰে। কিছুমান ক্ষেত্ৰত এনেকুৱা হ'ব যে আপোনালোকৰ যোনটো দ্বিতীয় ৱেবছাইট সেইটো টেকনিকেল প্ৰব্লেম চলি থাকিব পাৰে, কাৰণ দুদিন সময় দিয়া হৈছে, আজিয়ে প্ৰথম দিয়া হৈছে। তো প্ৰথম দিনাখন অকণমান প্ৰব্লেম হয় বাৰু, ছেকেণ্ড দিনাখন মানে 11 আগষ্টলৈকে সময় যিহেতু আছে, 11 আগষ্টলৈকে আপোনালোকে চাওক, হয়তো বা আপোনালোকৰ ছাবমিট নম্বৰ অপশ্যনটো আহি যাব পাৰে। এনেকুৱা অকণমান টেকনিকেল ইছ্যু হৈ আছে, বাট প্ৰিফাৰেঞ্চৰ যোনটো কথা যে যোনটো কলেজ সেইটো কিন্তু এক্সেছ ঠিকে আছে, যে যিসকলে মডিফিকেশ্যন আপগ্ৰেডেশ্যন কৰিছে তেওঁলোকৰ সীমিত পৰিমাণৰ পলিটেকনিক দিয়া হৈছে এক্সেছ, আৰু যিসকলে অলৰেডি ছিট পোৱা নাই তেওঁলোকক আনলিমিটেড এক্সেছটো দিয়া হৈছে। ঠিক আছে, তো এতিয়া এইটো আপডেট কৰাৰ কাৰণে আপডেট প্ৰিফাৰেঞ্চটোত ক্লিক কৰিছোঁ। ঠিক আছে, তো এই আপডেট প্ৰিফাৰেঞ্চটো যে বাধ্যতামূলক এইটো কোনো কথা নহয়। ঠিক আছে, তো আপোনালোকৰ ধৰি লওক মাৰ্ক বেছি আছে, থাৰ্ড কাউন্সিলিংখন পাই যাব পাৰে, এনেকুৱা এটা আশা আছে, আপোনালোকৰ প্ৰিফাৰেঞ্চ যে চ' এতিয়া আপোনালোকক দেখুৱাম যে বেচিকেলি কেনেকৈ এড কৰিব। ঠিক আছে, তো এনেকুৱা অপশ্যন আহি যাব প্ৰগ্ৰাম ছিলেকশ্যন, তো ইয়াত উল্লেখ কৰা হৈছে যে আপডেট ডিটেইলছ এটলিষ্ট 3টা এড কৰিব লাগিব, 3তকৈ বেছি কৰিব, আনলিমিটেড 84টা আপোনালোকৰ আছে ভেৰাইটি, আপোনালোকৰ 84টা ছিলেক্ট কৰিব পাৰে। ঠিক আছে, 84টা কলেজ নাই, 84টা মানে আপোনালোকৰ ব্ৰাঞ্চ ৱাইজ কোৱা হৈছে। ঠিক আছে, তো এতিয়া আপোনালোকৰ ধৰি লওক এখেতে অনলি 3টা পলিটেকনিক এড কৰিছিলে। ঠিক আছে, ফৰ এক্সাম্পল গোলাঘাটত কৰিছিলে, ছাপোজ গোলাঘাট ইয়াত চাৰ্চ কৰিছোঁ, গোলাঘাট ধৰি লওক, গোলাঘাট যদি চাৰ্চ কৰোঁ ইয়াত উল্লেখ কৰা হৈছে যে গোলাঘাট, ঠিক আছে, গোলাঘাট যদি ইয়াত অকণমান চাৰ্চ কৰোঁ তেনেহ'লে ইয়াত আহিব যে গোলাঘাট কিমান এক নম্বৰ প্ৰিফাৰেঞ্চত দিয়া আছে, মানে এখেতে গোলাঘাটৰ বায়'মেডিকেলত এড কৰিছিলে, বাট তেখেতৰ মাৰ্ক অকণমান কম থকাৰ কাৰণে ছিট পোৱা নাই, বাট এখেতে পাই যাব পাৰে, কোনকেইটা আপোনালোকক দেখুৱাম বাৰু। তো আপোনালোকে কি কৰিব, ধৰি লওক এই প্ৰিফাৰেঞ্চটো এতিয়া ৰিমুভ কৰিব বিচাৰিছে, নতুনকৈ প্ৰিফাৰেঞ্চ, তো আপুনি মনত ৰাখিব কোনকেইটা পলিটেকনিকত আপুনি এড কৰিছিলে, তেনেকৈ চাৰ্চ কৰিব, চাৰ্চ কৰাৰ পিছত এক নম্বৰ প্ৰিফাৰেঞ্চ যেনেকৈ লিখা আছে, ধৰি লওক যোনটো প্ৰিফাৰেঞ্চ থাকে আপোনালোকৰ, ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে এইটো ধৰি লওক দুই নম্বৰ প্ৰিফাৰেঞ্চত দিব পাৰে, যদি আপোনালোকে ৰিমুভ কৰিব বিচাৰিছে ছিলেক্ট নম্বৰ অপশ্যনত ডাইৰেক্ট ক্লিক কৰি দিব, ছিলেক্ট নম্বৰ অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ কি হ'ব, ডাইৰেক্ট ৰিমুভ হৈ গ'ল। ঠিক আছে, দেখিব পাৰিছে, তো এতিয়া আকৌ মই যদি ভাবোঁ যে এক নম্বৰতে আকৌ দিম, এইটো আপোনালোকৰ এক নম্বৰ আহি গৈছে। ঠিক আছে, তো এনেকৈ আপোনালোকৰ প্ৰথমতে মই কৈছোঁ যে প্ৰথমতে আপোনালোকে ৰিমুভ কৰি লওক, নহ'লে অকণমান প্ৰব্লেম হৈ যাব পাৰে, যে ওলট পালট হৈ যাব পাৰে। তো আপোনালোকে প্ৰথমতে ছিৰিয়েল নাম্বাৰ এটা বনাই লওক যে কোনকেইটা পলিটেকনিকত আপোনালোকৰ ল'ব লাগে, এড কৰিব লাগে, তাৰপিছত আপোনালোকে এনেকৈ প্ৰিফাৰেঞ্চবোৰ এড কৰিব, প্ৰিফাৰেঞ্চবোৰ সাল সলনিও কৰিব পাৰিব। ঠিক আছে, তো তেনেকৈ কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি তলত যদি স্ক্ৰল ডাউন কৰে, ইয়াত দেখিব পাৰিছে আপডেট প্ৰিফাৰেঞ্চ নামৰ অপশ্যনটো ক্লিক কৰি ছাবমিট কৰি দিব, আৰু আপডেট প্ৰিফাৰেঞ্চটো আপোনালোকে ভাবি চিন্তি কৰিব, কাৰণ প্ৰথমতে
চাই লব, চেক কৰি লব যে আপোনালোকৰ গোটেইখিনি প্ৰিফাৰেন্স কেইটা এড কৰা হ'লনে নাই, ঠিক আছে। তো আপোনালোকে চাৰ্চ কৰিব পাৰে, এনেকৈ চাৰ্চ নকৰিলে আপোনালোকে স্ক্ৰল ডাউন যদি কৰে চিৰিয়েলি আহি যাব, প্ৰথমতে আসাম ইঞ্জিনিয়াৰিংটো আহি যাব চিৰিয়েল নম্বৰ ওৱানৰ পৰা, দেন চিৰিয়েল নম্বৰ টুৰ পৰা 84 চিৰিয়েল নম্বৰ আছে। তো আপোনালোকে প্ৰতিটো পলিটেকনিক এড কৰিব পাৰিব যিসকলে ধৰি লওক এতিয়ালৈকে ছিট পোৱা নাই, ঠিক আছে। তো আপোনালোকে কৰি ল'ব। এতিয়া কথা হৈছে যিসকলে কম মাৰ্ক পাইছে তেওঁলোকে কেনেকৈ কৰিব, চাওক। প্ৰথম কথা আপোনালোকে নিজৰ লোকেশ্যন ৱাইজ চাওক। লোকেশ্যন মানে প্ৰথম মই আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'বোৰতো কৈছিলোঁ যে কেনেকৈ কৰিব লাগে প্ৰিফাৰেঞ্চ এডবোৰ। প্ৰথমতে আপোনালোকে এক কাম কৰিব যে বেষ্ট চইচ, আপুনি কোনকেইটা পলিটেকনিক পাওক নাপাওক সেইটো বেলেগ কথা, মনৰ এটা আশা থাকে, সপোন পূৰণ কৰি দিয়ক যে এপ্লাই এটলিষ্ট কৰিছোঁ, ঠিক আছে। তো যিসকলে ধৰি লওক ভাবি আছে যে মই আসাম ইঞ্জিনিয়াৰিঙত পঢ়িব বিচাৰোঁ, মোৰ কাষ্ট এছ চি বা এছ টি পি এছ টি এইচ, ঠিক আছে, তেনেহ'লে আপোনালোকে এড কৰি দিয়ক, ঠিক আছে। প্ৰথমতে যে আপোনালোকে এড কৰিলেই যে পাব তেনেকুৱা নহয়, বা এড নকৰিলেই যে নাপাব, এড নকৰিলেও নাপাবই, বাট এড কৰি দিয়ক, ঠিক আছে। মুঠতে তো এডটো কৰিব লাগিব। প্ৰথমতে যিকেইটা বেষ্ট ড্ৰিম কলেজ আছে আৰু বেষ্ট ড্ৰিম আপোনালোকৰ ব্ৰাঞ্চ আছে সেইকেইটা এড কৰক। এড কৰাৰ পিছত ভাবক যে আপোনালোকৰ নিয়াৰেষ্ট, আপোনালোকে ধৰি লওক গোলাঘাট ঘৰ, গোলাঘাট ডিষ্ট্ৰিক্টৰ নিয়াৰেষ্ট আৰু কি কি পলিটেকনিক আছে। প্ৰথম গোলাঘাট ফোৰকাটিঙত আছে, ছেকেণ্ড আপোনালোকৰ ওচৰত বেছিকেলি হেৰি হ'ব যোৰহাট হ'ব। যোৰহাটটো বেছিকেলি প্ৰথমতে ড্ৰিমে হৈ যাব, কাৰণ যোৰহাটটো সকলোৱে বিচাৰে। অ'কে, এতিয়া যোৰহাট হৈ যাব পাৰে, পিছত আপোনালোকৰ শিৱসাগৰটো অকণমান ওচৰ হৈ যাব পাৰে যিহেতু নিয়াৰেষ্ট এইবোৰ আচলতে হেৰি হয়। তাৰপিছত ডিফু হৈ যাব পাৰে কাৰ্বি আংলঙৰ, তাৰপিছত আপোনালোকৰ মৰিগাঁও হৈ যাব পাৰে। তেনেকৈ আপুনি যদি ভাবে যে মই লোৱাৰ ফালে নাহোঁ, আপাৰ ফালে অকণমান প্ৰথম পৰ্যায়ত যদি পাই যাওঁ তেনেহ'লে ভাল হৈ যায়, মোৰ অকণমান ট্ৰান্সপৰ্টৰ কাৰণে ভাল হয়। বাট তেনেকৈ যদি ভাবে তেনেহ'লে আপোনালোকে ডিব্ৰুগড়, তিনিচুকীয়া, তাৰপিছত আপোনালোকৰ ইফালে যদি ধেমাজিৰ ফালে যাব পাৰে তেনেহ'লে ধেমাজি পলিটেকনিক, ইফালে আকৌ লখিমপুৰ ফালে যদি আহে লখিমপুৰ পলিটেকনিক, শোণিতপুৰ, এইবোৰ এড কৰি দিব পাৰে। এতিয়া কথা ভাবি যদি আপোনালোকে পিছত ভাবে যেন এতিয়া এটা উপায় যে ঘৰৰ ওচৰকেইটাতো মই এড কৰিলোঁ, এতিয়া কথা হৈছে যে অকণমান দূৰত, ঠিক আছে, যিবোৰ পলিটেকনিক আছে সেইবোৰ এড কৰি দিয়ক। সেইবোৰ কেইবোৰ কোনবোৰ এড কৰিব, ধৰি লওক প্ৰথমতে লোকেশ্যনবোৰ চাই ল'ব যে এই পলিটেকনিকৰ লোকেশ্যনটো ক'ত হয়, যে কি কি ব্ৰাঞ্চ আছে, এই পলিটেকনিকৰ ব্ৰাঞ্চবোৰৰ ভিতৰত কোনটো ব্ৰাঞ্চ মোৰ পচন্দ হৈছে, ঠিক আছে, সেইকেইটা প্ৰথমতে এড কৰি ল'ব। এই মেকানিকেল, মেকানিকেলো এতিয়া ধৰি লওক পিছত বাকী যিবোৰ পলিটেকনিক, বাক্সা হৈ গ'ল, বাক্সা এড কৰি দিব, ওদালগুৰি পলিটেকনিক এড কৰি দিব পাৰে, চিৰিয়েলিও এড কৰিব। মানে ডিষ্টেঞ্চো চাব, মই ডিষ্টেঞ্চটো ধৰি লওক মই যদি ডিষ্টেঞ্চ হিচাপে ক'ব যাওঁ, আপোনালোকৰ ঘৰ যদি ডিব্ৰুগড় হয়, এজ এ ডিব্ৰুগড় ষ্টুডেণ্টে কেনেকৈ এড কৰিব লাগিব সেইটো আপোনালোকৰ সুবিধা অনুযায়ী মই কৈছোঁ। ধৰি লওক আপোনালোকৰ ঘৰ ডিব্ৰুগড় টাউনত, ঠিক আছে। তো এতিয়া আপোনালোকে প্ৰথমতে ড্ৰিম কলেজকেইটা এড কৰিলে যে আসাম ইঞ্জিনিয়াৰিং কৰিলে, যি আপোনালোকৰ যি চৰি ইঞ্জিনিয়াৰিং কলেজ আহি গৈছে, যি নহয় এইচ আৰ এ যোনটো, ঠিক আছে, মানে যোৰহাট পলিটেকনিক, সেইটো এড কৰিলে। তাৰপিছত বোলে আপোনালোকৰ গাৰ্লছ হয় কেণ্ডিডেট, তেনেহ'লে পি চি বি এছ গাৰ্লছ পলিটেকনিকত এড কৰিব বিচাৰিছোঁ, পঢ়িব বিচাৰিছোঁ, গাৰ্লছ পলিটেকনিক হয়, তো তাত এড কৰি দিছে, তো ডিব্ৰুগড় পলিটেকনিক এড কৰিছে, এইকেইটা ধৰি লওক ড্ৰিম পলিটেকনিক হৈ গ'ল আপোনালোক। পিছত বোলে আপোনালোকৰ নিয়াৰেষ্ট, এতিয়া লোকেশ্যন মানে ওচৰত কি কি পলিটেকনিকত, পলিটেকনিক ঘৰৰ ওচৰত আছে, ডিব্ৰুগড় টাউনৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ যিহেতু, তো তেতিয়া আপোনালোকে কি কৰিব, ডিব্ৰুগড় টাউনৰ ওচৰত, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ওচৰে পাঁজৰে আৰু কি কি আছে, তিনিচুকীয়া আছে প্ৰথম, তিনিচুকীয়া ডিষ্ট্ৰিক্টটোৰ ওচৰত তিনিচুকীয়া পলিটেকনিক এড কৰি দিব পাৰে, শিৱসাগৰটো এড কৰি দিব পাৰে, এইটো হ'ল আপোনালোকৰ নিয়াৰেষ্ট। তাৰপিছত আপোনালোকে ডিব্ৰুগড়ৰ পৰা ধেমাজি ফালে সুবিধা হ'ব, বগীবিল দলং আছে আজিকালি, তো আপোনালোকে ডাইৰেক্টলি বগীবিল হৈ ধেমাজি আহি যাব পাৰে, ধেমাজিত আপোনালোকে এড কৰি দিলে, ধেমাজিৰ পিছত আকৌ ধেমাজিৰ ওচৰত লখিমপুৰ আছে, লখিমপুৰ পলিটেকনিকটো এড কৰি দিলে তেনেকৈ। তো আপোনালোকে এড কৰা সময়ত কিন্তু এইটো ভাবিব, যি টি এড নকৰিব ব্ৰাঞ্চবোৰ চাব যে এই ব্ৰাঞ্চত মই পঢ়িব পাৰিম নে নাই, বা ইচ্ছা আছে নে নাই, এনেই যি টি ব্ৰাঞ্চত এড নকৰিব, এনেকৈ চিৰিয়েল ৱাইজ কৰিব, এড কৰিব, সেইটো শেষত মানে লাষ্ট চান্স, মানে যিবোৰ ধৰি লওক লাষ্ট চান্স বোলে এই যিকোনো এটা ব্ৰাঞ্চত পালেও হ'ব, সেইকেইটা ব্ৰাঞ্চ শেষত এড কৰিব। তো প্ৰথমতে এনেকৈ ডিব্ৰুগড় ষ্টুডেণ্ট হিচাপে আপোনালোকে কি কৰিলে, লখিমপুৰ কৰিলে, লখিমপুৰৰ পিছত আপোনালোকে শোণিতপুৰ কৰি দিব পাৰে, বা আপোনালোকে ইফালে যদি শিৱসাগৰৰ ফালে আহিব বিচাৰে, শিৱসাগৰ, তাৰপিছত গোলাঘাট, গোলাঘাটৰ পিছত আপোনালোকৰ ইফালে আহি যাব মৰিগাঁও, ঠিক আছে, মৰিগাঁও, এইখিনি কাভাৰ আপ হৈ গ'ল। এতিয়া আপোনালোকে আহিব বিচাৰিছে বোলে গুৱাহাটীৰ ফালে, বা একেবাৰে লৱাৰ ফালে যদি আহিব বিচাৰিছে, ঠিক আছে। তো এইকেইটা প্ৰথমতে এড কৰিলে নিয়াৰেষ্ট, এতিয়া অকণমান ভাবিছে যে অকণমান দূৰত এড কৰি দিওঁ, যে মানে মিডিয়াম পৰ্যায়ৰ দূৰত আৰু, যে হৈ যাব আৰু, যাব পাৰিম, তেনেহ'লে ঘৰৰ পৰা অকণমান ডিছকাছ কৰক, বা ডিছকাছ নকৰিলেও হ'ব, ঠিক আছে, এজ এ আপুনি এটা নিজৰ ওপৰত পৰীক্ষামূলকভাৱে কৰক যে আপোনালোকৰ মাৰ্ক অনুযায়ী সেইকেইটা পলিটেকনিকত কোনটোত ছিট পায়। তো আপোনালোকে এনেকৈ প্ৰতিটো পলিটেকনিক এড কৰি দিয়ক, ঠিক আছে,
তো নেক্সট কি করব গুহাটি ফালে আহিলে গুহাটি ফালে প্রথমতে ডিম কলেজ হিসেবে আপনাদের সানমাইখন করলে আসাম ইঞ্জিনিয়ারিং ইনস্টিটিউট যদি গার্লস হয় আপনাদের পিসি বেস করলে পিছন আপনাদের কামরূপ আহি গেল কামরূপ ডিস্ট্রিক্টর কামরূপ পলিটেকনিক যোন বাইহাটা চারিআলি আছে সেই এড করলে তারপর আপনাদের ইফালে অকান যদি আহে যে কামরূপর ফালে যদি অকান আঁতরি আহে ইফালে উদালগুড়ি ডিস্ট্রিক্ট আছে উদালগুড়ি ডিস্ট্রিক্টর উদালগুড়ি পলিটেকনিক এড করে দিব পারে উদালগুড়ি অকান আপনাদের কি হয় যে ডিব্রুগড় ফালে যদি পড়া আহে আপনাদের রাইট সাইড পড়ে যায় লেফট সাইডের ফালে যদি সময় আপনাদের ফালে গুৱাহাটীৰ পৰা আপোনালোকৰ গোৱালপাৰা পলিটেকনিক এড কৰি দিব পাৰে ঠিক আছে গোৱালপাৰা পলিটেকনিক এড কৰাৰ পিছত আপোনালোকৰ ইফালে লোৱাৰ ফালে যদি আহি যায় আপোনালোকৰ বৰপেটা পলিটেকনিক এড কৰি দিব পাৰে পিছত বাক্সা পলিটেকনিক আছে বাক্সা পলিটেকনিকো এড কৰি দিব পাৰে ঠিক আছে তো তাৰপিছত আপোনালোকৰ কি কৰিব শেষত আছে চিৰাং পলিটেকনিক চিৰাং পলিটেকনিকো এড কৰিব পাৰে ঠিক আছে তো এতিয়া এইকেইটা এড কৰিলে বাৰু এতিয়া ভাবিছে এইকেইটা যদি নাপাওঁ কি হ'ব এতিয়া আপোনালোকে বৰাকভেলীৰ পৰা ফালে এণ্ট্ৰি কৰিব পাৰে ঠিক আছে তো আপোনালোকৰ বৰাকভেলীৰ ফালে যিকেইটা পলিটেকনিক আছে সেইকেইটাত আপোনালোকে এড কৰি দিব পাৰে শেষৰ যোনটো বৰাকভেলীৰ ফালে কি হয় অকণমান কম্পিটিশ্যনটো কম হয় তুলনামূলকভাৱে কাৰণ দেখা যায় যে বৰাকভেলীৰ যিকেইটা ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টৰ ষ্টুডেণ্ট মানে বেছিভাগ দেখা গৈছে যে প্ৰায় তিনি বছৰলৈকে ধৰি দেখা গৈছে যে ষ্টুডেণ্ট লোকেল ষ্টুডেণ্ট অকণমান কমেই হয় কাৰণ পলিটেকনিক পঢ়াৰ প্ৰতি ইমান এটা আগ্ৰহ দেখা যোৱা নাই আমাৰ আপাৰ আসাম আৰু লোৱাৰ আসামৰ ষ্টুডেণ্ট বেছিভাগ আচলতে আপোনাৰ পলিটেকনিক পঢ়াৰ বেছি আগ্ৰহ দেখা গৈছে ঠিক আছে সেইটো কাৰণে আপোনালোকৰ বৰাকভেলীৰ যিকেইটা পলিটেকনিক একচেপ্ট শিলচৰ পলিটেকনিক শিলচৰ পলিটেকনিক যিহেতু পুৰণি পলিটেকনিক তাত আপোনালোকৰ হিউজ পৰিমাণ মানে হেৰি থাকে কাটঅফটো হাই থাকে তো বাকী যোনটো হাইলাকান্দি পলিটেকনিক আৰু কৰিমগঞ্জ পলিটেকনিক এই পলিটেকনিক দুটা আপোনালোকৰ শেষত ৰাখিব পাৰে যদিহে আপোনালোকৰ ঘৰ ডিব্ৰুগড় যদি আপোনালোকৰ ঘৰ হাইলাকান্দি হয় তেনেহ'লে নিশ্চয়কৈ ঘৰৰ ওচৰৰ পলিটেকনিক যোনটো লিষ্ট আপোনালোকক জনাইছোঁ তাত আপোনালোকে ৰাখিব পাৰে ঠিক আছে মই এজ এ ধৰি লওক এনেই ফৰ এক্সাম্পল ডিব্ৰুগড় ষ্টুডেণ্ট হিচাপে মই আচলতে এনেই ফৰ এক্সাম্পল হিচাপে দেখুৱাইছোঁ যে কেনেকৈ এড কৰিব তো এনেকৈ আপোনালোকে যদি এড কৰে 100% পাব লাগে যদিহে আপোনালোকৰ কাটঅফ মিলি যায় আৰু যদি এনেকৈ এড কৰাৰ পিছতো যদি পোৱা নাই তেনেহ'লে আপোনালোকে নাপায় সেইটো কথা মনত ৰাখিব ঠিক আছে আপোনালোকে ফৰ এজ এ নিজকে পৰীক্ষা কৰক যে আপোনালোকে ছিট পাবনে নাই এনেকৈ যদি কৰে আপোনালোকৰ ভুল নহ'ব ঠিক আছে আৰু য'তেই নাপাওক কিয় আপোনালোকে তেতিয়া একচেপ্ট কৰিব ঠিক আছে একচেপ্ট যদি নকৰে তেনেহ'লে আপোনালোকে কেতিয়াও ছিট নাপায় সেইটো 100% এনেকৈ যদি এপ্লাই কৰে মই যেনেকৈ আপোনালোকক চিৰিয়েল ৱাইজ জনাইছোঁ কথাখিনি যদি বুজি পোৱা নাই মোক ডাইৰেক্টলি মেছেজ কৰক কমেণ্ট কৰক বা আপোনালোকে ভিডিঅ'বোৰ বাৰে বাৰে ভালদৰে শুনি লওক ঠিক আছে আপোনালোকে কি কৰে ভিডিঅ'বোৰ ভালদৰে নুশুনাকৈ ভালদৰে নোচোৱাকৈ কি কৰে ডাইৰেক্টলি কমেণ্ট কৰে যে দাদা মই বুজি পোৱা নাই কেনেকৈ কৰিব লাগিব কথাটো আপোনালোকক যিহেতু ভালদৰে জনা হৈছে তথাপিও যদি কথাখিনি আকৌ আপোনালোকে ভিডিঅ'বোৰ আপোনালোকে নোচোৱাকৈ ডাইৰেক্টলি কল কৰে আপোনালোকে নিশ্চয়কৈ ভিডিঅ' বনাই আছোঁ ভিডিঅ'ৰ স্ক্ৰীণত বহুতকেইটা আপোনালোকে ফোন কল বা হোৱাটছআপৰ মেছেজো দেখা পাইছে বহুত মেছেজ আহি থাকে এতিয়া মই কাক ৰিপ্লাই দিম সেইটো কাৰণে আপোনালোকক ভিডিঅ' আকাৰেহে ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ কাৰণ এটা ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকে যাতে প্ৰতিজন ষ্টুডেণ্টে একেলগে আচলতে কথাখিনি বুজি পায় সেইটো কাৰণে মই চেষ্টা কৰোঁ যে ভিডিঅ' আকাৰে যাতে প্ৰতিটো প্ৰব্লেম চল্ভ হওক মই চেষ্টা কৰোঁ আপোনালোকৰ মেছেজবোৰ ৰিপ্লাই দিবলৈ কিন্তু সম্ভৱ নহয় এইটো আপোনালোকে নিজৰ ওপৰত অকণমান ভাবি চাব যে এশজনে যদি এদিনত মেছেজ কৰে আপোনালোকৰ সেই এশজনৰ লগত যদি আপোনালোকে কথা পাতিব বিচাৰে তেনেহ'লে এটলিষ্ট এজনৰ লগত 5 মিনিট কথা পাতিব লাগিব মেছেজত আৰু 5 মিনিট কথা পতা মানে আপোনালোকৰ আপোনালোকে হিচাপ কৰিব যে কিমান ঘণ্টা আপোনালোকৰ অনলি এইবোৰৰ কাৰণে আপোনালোকে কথা পাতিব লাগিব চাওক চিন্তা কৰিব ঠিক আছে তো গতিকে আপোনালোকে ভিডিঅ'বোৰ অকণমান ভালদৰে চাব কথাখিনি মনত মানে অকণমান ভালদৰে চাব শুনিব ঠিক আছে তো দেন আপোনালোকক এতিয়া কৈছোঁ যে প্ৰিফাৰেঞ্চৰ কথাটো গ'ল কেনেকৈ এড কৰিব এনেকৈ এড কৰিব এড কৰি আপোনালোকে ডাইৰেক্টলি ছাবমিট কৰিব অ'কে দেন আৰু এটা কথা হৈছে কাটঅফৰ কথাটো ক'লোঁ আপোনালোকক আপগ্ৰেডেশ্যনৰ কথাটো ক'লোঁ যিসকলে ধৰি লওক আপগ্ৰেডেশ্যন কৰিছিলে ধৰি লওক ছিট পাই গৈছে বৰপেটা পলিটেকনিকত ছিট পাইছে এতিয়া আপুনি 3 নম্বৰ পলিটেকনিকত ধৰি লওক বৰপেটা আছিলে 1 আৰু 2 এতিয়া আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছে আপগ্ৰেডেশ্যন নিশ্চয়কৈ এপ্লাই কৰিলে যদি অল পলিটেকনিকত আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰে অনলি বেটাৰ প্ৰিফাৰেঞ্চতহে আপগ্ৰেড হয় বেটাৰ প্ৰিফাৰেঞ্চ মিনছ 3 নম্বৰ যদি ছিট পাইছে 1 আৰু 2 বেটাৰ ঠিক আছে এতিয়া আপোনালোকৰ সেই দুটাৰ ভিতৰত আপোনালোকৰ প্ৰিফাৰেঞ্চ যোনটো প্ৰিফাৰেঞ্চ আপডেট কৰিব পাৰিব এতিয়া সেই দুটাৰ ভিতৰত আপডেট মানে মিনিংটো হ'ল মানে যদি ধৰি লওক বিচাৰিছে 1 নম্বৰত আসাম ইঞ্জিনিয়াৰিং আছে 1 নম্বৰটো মই কাটি কেনে সেইটো 2 নম্বৰ বনাই দিছোঁ আৰু
দুই নম্বৰত নগাঁও আছিলে সেই নগাঁওটো মই এক নম্বৰত আনিছোঁ, মানে শ্বিফ্ট কৰি দিব পাৰে চিৰিয়েল নম্বৰটো, চিৰিয়েল নম্বৰটো চেঞ্জ কৰিব পাৰে, সেইটোৱে সুবিধা আছে। আৰু ধৰি লওক এনেকুৱা হৈ যাব পাৰে যে আপুনি বাক্সা পলিটেকনিকত ছিট পাইছে, আপুনি কেমিকেলত ছিট পাইছে, এতিয়া আপুনি বিচাৰিছে ছেম কলেজত আপগ্ৰেড হ'বলৈ, তো বাক্সা পলিটেকনিকত যিহেতু চিভিল আছে মেকানিকেল আছে, এতিয়া আপুনি বিচাৰিছে যে মই চিভিলত পালেও যাতে মই চিভিলত নপঢ়োঁ, ঠিক আছে, তো পালে অকণমান প্ৰব্লেম হৈ যাব যদি আপগ্ৰেড পাই যাওঁ, সেইটো কাৰণে আপুনি ৰিমভ কৰি দিব পাৰে সেইটো। ধৰি লওক দুই নম্বৰত চিভিল আছে বাক্সা পলিটেকনিকৰ, তিনি নম্বৰত আপোনালোকে কেমিকেলত পাই গৈছে, এক নম্বৰত মেকানিকেল আছে, ঠিক আছে, তো নিশ্চয়কৈ আপোনালোকে দুই নম্বৰত যদি অকণমান সন্দেহ থাকে যে বাই চান্স যদি পাই যাওঁ তো দুই নম্বৰটো কাটি দিব পাৰে, ঠিক আছে, মানে আপোনালোকৰ দুটা অনলি প্ৰিফাৰেঞ্চ থাকিব। তো এনেকৈ আপোনালোকে কথাখিনি যদি ভালদৰে বুজিলে কৰে ন আপোনালোকৰ প্ৰব্লেম নহ'ব। আৰু এটা কথা মনত ৰাখিব, আপোনালোকে এইটো বহুত মনোযোগ সহকাৰে কৰিব, কাৰণ এইটোৱে লাষ্ট চান্স, ঠিক আছে, পিছত আপোনালোকৰ যে ছিট এভেইলেবল আছে এনেকুৱা নহয় যে ছিট হিউজ পৰিমাণৰ আছে। থাৰ্ড কাউন্সিলিঙৰ ৰিজাল্ট 14 আগষ্টত দিব নিশ্চয়কৈ ঘোষণা কৰা হৈছে অফিচিয়েল ৱেবছাইটত। 14 আগষ্টত যদি ৰিজাল্ট দিয়ে আপুনি চাওক, থাৰ্ড কাউন্সিলিঙত ছেকেণ্ড কাউন্সিলিং ইতিমধ্যে যেতিয়া এডমিশ্যন হৈছে, এডমিশ্যনৰ ভেকেঞ্চিটো এতিয়ালৈকে দিয়া নাই, ঠিক আছে, ভেকেঞ্চি লিষ্ট ক'ত কিমানটা এতিয়া ছিট খালী আছে, প্ৰথম কাউন্সিলিঙৰ ৰিজাল্ট দিয়াৰ পিছত মানে প্ৰথম কাউন্সিলিঙৰ যোনটো এডমিশ্যন প্ৰক্ৰিয়া হৈ গৈছে তাৰ কিন্তু ভেকেঞ্চি লিষ্টটো দিয়া আছে, তাতে আপোনালোকে চেক কৰে কিমান চাৰ ছিট খালী আছে, ইমান এটা পৰিমাণৰ ছিট খালী নাই। গতিকে থাৰ্ড ছেকেণ্ড কাউন্সিলিঙৰ এডমিশ্যনৰ পিছতো এতিয়া ইমান এটা ছিট খালী নাই, গতিকে আপোনালোকে যোনটো পলিটেকনিকত ছিট পায় একচেপ্ট কৰি দিব, যদি পলিটেকনিকত পঢ়িব ইচ্ছা আছে একচেপ্ট কৰি দিব মাজবি, তাৰপিছত আপোনালোকৰ আপগ্ৰেডেশ্যন কাৰণে এপ্লাই কৰিব পাৰিব, আৰু আপোনালোকে এই কামখিনি বহুত চিনচিয়াৰলি কৰিব, ঠিক আছে। আজি ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, বহুত অকণমান লেট হৈ গ'ল বাৰু, আৰু ভিডিঅ'টো অকণমান লং হৈ গ'ল যিহেতু কথাখিনি বহুতখিনি কথা আছিলে, আপোনালোকে কমেণ্ট কৰি আছিলে, তো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। চেনেলটো এতিয়াও ছাবস্ক্ৰাইব যদি কৰা নাই আপোনালোকে টেকনিকেল গাঁৱলৈ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ টেকনিকেল গাঁৱলৈ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকে পলিটেকনিক সম্পৰ্কিত প্ৰতিটো আপডেট পুংখানুপুংখভাৱে আপোনালোকে পাই থাকিব নিয়মিতভাৱে। তাৰ লগতে পলিটেকনিক ৰিলেটেড জব, ঠিক আছে, পলিটেকনিকৰ জব, গভৰ্ণমেণ্ট জব, আৰু যদি ডিগ্ৰী ইঞ্জিনিয়াৰিং কৰিছে তেখেতসকলৰ কাৰণে জব আপডেট আহি থাকে, এপ্ৰেণ্টিছিপ ৰিলেটেড আপডেট আহি থাকে, গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ ছ' মাছ, বাই বাই।